যিসকলে নেকি এছ চি আৰ টি আছাম ডি এল এডত যি এক্সামিনেশ্যন দিছিল তাৰ বিষয়ে সুখবৰ যে তেওঁলোকৰ যি ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে, অৰ্থাৎ আজি তেওঁলোকৰ যি এক্সাম আছিল মাৰ্চ মে 2019ত, তো তেওঁলোকৰ যি এযোৰ ৰিজাল্ট বোলা হয় অ' ডি এল বুলি কোৱা হয়, তেওঁলোকৰ ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ হৈছে। আপোনালোকৰ যি ৰিজাল্ট সেইটো আপোনালোকে হয়তো বিভিন্ন ধৰণৰ কেণ্ডিডেটে পাই গৈছে। আজি যিটো ৰিজাল্টটো দিছে নিজৰ নিজৰ এক্সামিনেশ্যন যিটো চেণ্টাৰ আছিল তাতে আপোনালোকে এক্সামৰ যি ৰিজাল্ট সেইটো পাই যাব, হয়তো কিছুমানে পাই গৈছে বা এতিয়া যদি কিছুমান পোৱা নাই, তো তেওঁলোকক কৈছোঁ যে অহাকালি প্ৰায় 10টামান বজাত আপোনালোকক অনলাইন হিচাপে ৱেবছাইটত দিয়া হ'ব। যেতিয়া আপোনালোকৰ যি অনলাইন মাৰ্কছ ৰিজাল্ট ৱেবছাইটত দিয়া হ'ব তেতিয়া লিংক এক্টিভেট হৈ যাব, তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। তাৰপিছত আপোনালোকৰ যি ৰিজাল্ট সেইটো ইতিমধ্যে আপোনালোকে নিজৰ নিজৰ যি এক্সামিনেশ্যন চেণ্টাৰত গৈ চেক কৰিব পাৰে, নাইবা যদি আপোনালোকৰ যি ডিষ্ট্ৰিক্টত ডি আই ই টি বুলি কোৱা হয় ডি আই ই টি আপোনালোকে গৈও নিজৰ নিজৰ যি ৰিজাল্ট আপোনালোকে নিজৰে চেক কৰিব পাৰে, তো নাইবা অথবা কালিৰ ভিতৰত যদি তেওঁলোকে আপলোড দিয়ে নেটত তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে লিংকত ক্লিক কৰিলে নিজৰ নিজৰ যি ৰিজাল্ট আপোনালোকে পাই যাব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু কি কৰিব লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিব। ধন্যবাদ।